মাই ফ্রেন্ড, আজি মই ব্রেড চকলেট স্নেক বনাবলাইছো। তার বাবে মই দুটা ডেডমিল চকলেট লৈছো। চকলেটটো কাটি বাকলিটো গুছাই লম। তার পিছত ইয়া চকলেট খিনি মই ছুরি এখনরে হৰু হৰু কৈ পিস কৰি লম। এনেকৈ মই সকলো চকলেট খিনি পিস কৰি ললো। তার পিছত মই এখন ব্রেড লৈছো, মাজত চকলেট দিছো, এটা গিলাস লৈছো আৰু এখন ওপৰৰ ব্রেড দি মাটি এটাত মই পানী লৈছো। গিলাসটো সাইডত পানী লগাই লৈছো। তাৰপিছত গিলাসটোৰে মাজত হোল কৰি এনেকৈ কাটি ল'ম। ইয়া চাওক, মই এনেকৈয়ে বাকীকেইটা বনাই ল'ম, আৰু এটা আপোনালোকক দেখাই দিছোঁ। এনেকৈয়ে ব্রেডখন ওপৰত দিছোঁ, আকৌ গিলাচত পানী অকণমান লগাইছোঁ। তাৰপিছত মাজত আমি কাটি এনে ওলাই ল'ম। এয়া চাওক, মই এনেকৈ বাকীকেইটা কাটি ল'লোঁ। কেৰাহী এটা গৰম কৰিছোঁ, তাতে ৰিফাইণ্ড তেল দিছোঁ। তেলখিনি গৰম কৰি লৈছোঁ। তাৰপিছত ইয়াতে মই এটা এটাকৈ দি ভালদৰে ভাজি ল'ম। ইয়াক এবাৰ দুবাৰমান মাজে মাজে ওলট পালট কৰি দিব। তাৰপিছত এইখিনি মই এবাৰ ওলটাই দিছোঁ, ৰঙচুৱা নোহোৱালৈ ভাজিম। গেছটো হাই ফ্লেমত নিদিব, মিডিয়ামত ৰাখিব। এয়া মোৰ ৰঙচুৱা হৈ গ'ল। তাৰপিছত এইখিনি মই ভজা হৈ গৈছে, নমাই ল'ম। তাৰপিছত আপোনালোকক দেখাই আছোঁ। আপোনালোকৰ ঘৰত যদি বাচ্চা আছে, খাই নিশ্চয় ভাল পাব। থেংক ইউ।